হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ। মই অৰবিন্দ বৰা, আৰু সকলোৱে কৈ আছিলে যে ক্লাছ কিছুমান মই দিব লাগে বুলি ইউটিউবত ফ্ৰীকৈ। গতিকে সেই কথাটো ভাবি পেলাই মই ভাবিছোঁ যে কিছুমান টপিক কভাৰ কৰোঁ মই। ঠিক আছে, এতিয়া কি হৈছে, চবেই মেক্সিমামেই পেইড কোৰ্চ লৈছে, সেইমতে পঢ়ি আছে, বহুতবিলাক কোচিংছ এভেইলেবল আছে আমাৰ লগত, আৰু সেই হিচাপত চবেই ক্লাছেছবিলাক লৈ আছে, কৰি আছে। ঠিক আছে, চ' তাত সেই কোচিংবিলাকত এই বস্তুবিলাকক ভালকৈ গুৰুত্ব দিয়া হয়। ভাল কোচিংবিলাকত দুই এখন থাকে মানে যাতা টাইপ তেনেকুৱা, কিন্তু যিবিলাক ভাল যিকেইখন কোচিং আছে তেওঁলোকে হিষ্ট্ৰীৰ ক্ষেত্ৰত হওক, হিষ্ট্ৰী পলিটি এইবিলাক যিবিলাক মেইন মেইন টপিক আছে সেইবোৰ ধুনীয়াকৈ পঢ়াই দিয়ে, তাত কোনো ডাউট নাই, বা মেথমেটিক্স হওক এইবিলাক টপিকবোৰ ধুনীয়াকৈ পঢ়াই দিয়ে তেওঁলোকে। ঠিক আছে, ইকনমি, জিঅ'গ্ৰাফি, এই গোটেই বস্তুবিলাক। ঠিক আছে, চ' সেইটো তাত যিহেতু সেইবিলাক মেইন টপিক ভালকৈ গুৰুত্বও দিয়া হয়, গতিকে মই সেইবিলাক এতিয়া ইউটিউবত কৰিবলৈ এতিয়া বৰ্তমান মই ভবা নাই, আগলৈ হয়তো কৰিব পাৰোঁ, এতিয়া মই এইবিলাক পঢ়াব লাগে বুলি ভবা নাই। তাৰ সলনি এটা বহুত ভাল পৰ্চন আছে যিটো হ'ল ষ্টেটিক জিকে। অ'কে, চ' সেই ষ্টেটিক জিকে এটা ছিৰিজ আমি চলাম, মানে মই পঢ়াম নিজে ইউটিউবত, আৰু সেইটো আপোনালোক সকলোৰে কাৰণে থাকিব। ইউটিউবত এটা প্লে'লিষ্ট বনাই পেলাই সেইটো মই কৰিম। ঠিক আছে, এইটো বহুত এটা ক'ৰ এৰিয়া হয় আমাৰ জিকে ছেকশ্যনটোৰ কাৰণে। ষ্টেটিক বুলি ক'লে বহুত টপিক আহি যায়, পলিটিৰো আহিব তাত, ইকনমিৰো আহিব তাত, লিটাৰেচাৰৰ আহিব, ঠিক আছে, আৰ্ট এণ্ড কালচাৰ আহিব, হিষ্ট্ৰী আহিব, যেনেকৈ ইম্পৰ্টেণ্ট বেটেলছ মই যদি কওঁ, অ'কে, মই যদি কওঁ এতিয়া যে এটা টপিকৰ কথা, ইম্পৰ্টেণ্ট বেটেলছ বুলি যদি কওঁ, ৱাৰ্ডছ হওক বা বেটেলছ বুলি যদি মই কওঁ, এই টপিকটো এটা ছুপাৰ ইম্পৰ্টেণ্ট টপিক, যিটো আমি ষ্টেটিক টপিকৰ ভিতৰত ধৰিব পাৰোঁ, হয়নে, যদি চাওঁ, বা আমি হিষ্ট্ৰীৰ ভিতৰত ধৰিব পাৰোঁ, হিষ্ট্ৰীৰ ভিতৰত ধৰিব পাৰোঁ। আৰু বেটেলছ বুলি ক'লেও আমি দুটাই পাওঁ, যিটো আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ যিটো বেটেলছ যিবিলাক হৈছিলে আমি সেইবিলাক পাওঁ, ইনফেক্ট তিনিটা পাওঁ, আসাম হিষ্ট্ৰীত আমি পাওঁ, আৰু আমি ৱৰ্ল্ড হিষ্ট্ৰীৰো কিছুমান বেটেল পাওঁ। ঠিক আছে, আমি সেই গোটেই বস্তুবিলাক, ঠিক আছে, এইটো এতিয়া হিষ্ট্ৰীৰ ভিতৰতো পৰে, এগেইন ষ্টেটিক টপিকো হয়। তেনেকৈ যদি মই কওঁ ইম্পৰ্টেণ্ট আৰ্টিকলছ অফ দ্য কনষ্টিটিউশ্যন, ঠিক আছে, অফ দ্য কনষ্টিটিউশ্যন বুলি যদি মই কওঁ, তেতিয়াহ'লে সেই আৰ্টিকলছবিলাক এইটোতো কিহত পৰে, এনেই ক'ব গ'লে পলিটি পাৰ্ট হয় এইটো, হয়, কিন্তু ইয়াক আমি কি কৰিব পাৰোঁ, ষ্টেটিকৰ ভিতৰতো ধৰিব পাৰোঁ। গতিকে মই পঢ়িম, মই এনেকৈও কৰাম, ইম্পৰ্টেণ্ট আৰ্টিকলছো কৰিম, যিটো পলিটি টপিক হয় ষ্টিল মই কৰাম, যাতে ভালকৈ ক্লিয়াৰ কৰিব পাৰোঁ, বহুতৰ নহ'লে বহুত প্ৰব্লেম থাকে এই বস্তুবিলাকক লৈ পেলাই। ঠিক আছে, যিহেতু বহুত কুৱেশ্যন মই পাইছোঁ অলৰেডি, তেনেকৈ আমি যদি চাওঁ, যিটো মই অলৰেডি এবাৰ কৰাইছোঁ আহৰণত, চেঞ্চাছ অফ ইণ্ডিয়া 2011 চনৰ চেঞ্চাছ যিখন আমাৰ আছিলে তাক লৈ বহুত কুৱেশ্যন আহি থাকে, সেইটো এটা ইম্পৰ্টেণ্ট আমাৰ কাৰণে টপিক হ'ব পাৰে। দেন মই যদি ছায়েন্সলৈ যাওঁ, ভিটামিনছক লৈ পেলাই কোনটো ভিটামিনৰ অভাৱত কি ৰোগ হয়, ঠিক আছে, তেনেকুৱা আহি থাকে, বা ডিজিজেছবিলাকক লৈ পেলাই, এই যিবোৰ টপিক আছে এইবিলাক ষ্টেটিক টপিক আৰু চবৰ পৰা আহে। এই দুটা যদি মই কওঁ, দুটাই ছায়েন্স ছেকশ্যনৰ হয়, ঠিক আছে, ছায়েন্স ছেকশ্যনৰ। অ'কে, দেন আমি যদি চাওঁ কেমিষ্ট্ৰীত মই আনকি কুৱেশ্যন ষ্টেটিক টপিকত মিলাব পাৰোঁ, কেনেকৈ, পেৰিয়ডিক টেবল যিখন আছে সেইখনক লৈ পেলাই কুৱেশ্যন আহে, ইম্পৰ্টেণ্ট হয়। ঠিক আছে, তো এই টপিকবিলাক যিমান ষ্টেটিক টপিক আছে মোৰ তাত যিমান আছিলে, মই গোটেইখিনি টপিক মোৰ টেলিগ্ৰামত একচুৱেলি দি দিছিলোঁ। মই কি কৰিছিলোঁ, মোৰ টেলিগ্ৰামত দি দিছিলোঁ, যি টেলিগ্ৰামৰ চেনেলটোৰ নাম আছে অৰবিন্দ বৰা বুলি, যোনে যোনে আছে জইন হয়, ঠিক আছে, যোনে নাই তেওঁলোকৰ কাৰণে কৈছোঁ, অ'কে, অৰবিন্দ বৰা বুলি টেলিগ্ৰামৰ চেনেল আছে, তাতে মই এই যিখিনি মই পঢ়াম তাত দি দিছিলোঁ। ঠিক আছে, আৰু এই যিবিলাক বস্তু আছে সেইবোৰ মই কালেক্ট কৰিছিলোঁ বিভিন্ন চ'ৰ্চেছবিলাকৰ পৰা, বেলেগ বেলেগ কিছুমান ৱেবছাইট কিবা কিবি সেইবিলাকৰ পৰা কালেক্ট কৰিছিলোঁ। ঠিক আছে, গতিকে এতিয়া মই তেওঁলোকে যিহেতু কালেক্ট কৰা যায়, যেতিয়া এটা পেজটোত লিখা থাকে ন, ইম্পৰ্টেণ্ট বেটেলছ এনেকৈ এনেকৈ, তাৰ বেকগ্ৰাউণ্ডত তেওঁলোকৰ লগো থাকে, ঠিক আছে, তেওঁলোকৰ লগো ৱাটাৰমাৰ্ক সেইটো থাকে, এতিয়া সেইটো চাওঁ মই কি কৰিব পাৰি, সেইটো আঁতৰাব পাৰি নে নোৱাৰি, যদি হয়তো নতৰোৱাকৈ বা সেইটো থাকিলেও যদি একো ইউটিউবত পঢ়ালে তেনেকৈ প্ৰব্লেম নহয় বেলেগৰ PDF লৈ পেলাই, তেতিয়াহ'লে সেইটো মোৰ কাৰণে ইজি হ'ব, আকৌ টাইপ চাইপ কৰিব লগা নহ'ব, আৰু আমি বহুত ভালকৈ ফাষ্ট কাম মানে বস্তুবিলাক কৰিব পাৰিম। ঠিক আছে, নহ'লে অকণমান টাইম লাগিব আমাক ক্লাছবিলাক আহোঁতে, চ' তেনেকৈ মই ভাবিছোঁ কৰিম, ষ্টেটিক জিকে যিমানখিনি বস্তু আছে মই পঢ়াই দিম সেইখিনি। ঠিক আছে, মোৰ ফালৰ পৰা যিমান হয় নতুন নতুন টপিক যিমান সময় পাওঁ সেইবিলাক গোটেইবিলাক কথাৰ ওপৰত ডিপেণ্ড কৰিব, তো তেনেকৈ কৰি দিম, এতিয়া ষ্টেটিক জিকে কথাটো ইমান হেৰি কৰিব নালাগে। ঠিক আছে, আৰু তাৰ বাহিৰে যদি কোনোবাই পেইড কোৰ্চ লৈছে তেতিয়াহ'লে তাততো বাকী গোটেই বস্তুবিলাক পঢ়াব, ষ্টেটিক টপিকো পঢ়ায়, এনেকুৱা নহয় যে পেইড কোৰ্চ তলে ষ্টেটিক টপিক পঢ়োৱা নহয়, সেইবিলাক টপিকো পঢ়োৱা হয়। ঠিক আছে, আৰু এই যিকেইটা মই যিখিনি পঢ়াম এইখিনি কাৰ কাৰণে হ'ব, কোনখিনি ষ্টুডেণ্টৰ কাৰণে এইটো হেল্প হ'ব, সেয়া লাগিলে মই ইয়াত লিখা আছে এই লাইনটোত, সেয়া লাগিলে কোনোবাই যদি ADRE এবাৰ দিব তেওঁলোকৰ কাৰণেও, তেওঁলোকৰ কাৰণেতো সবতছে বেছি ইম্পৰ্টেণ্ট, ছুপাৰ ইম্পৰ্টেণ্ট, আৰু আসাম পুলিচৰ যি ছাব ইন্সপেক্টৰ হওক বা
কনষ্টেবল যিখিনি আহিছে তেওঁলোকৰ বাবে খুব ইম্পৰ্টেণ্ট। তাৰপিছত টেটততো আহিবই এইবিলাক বস্তুক লৈ পেলাই, ঠিক আছে, টেট টেটক লৈ পেলাই। তাৰপিছত আমাৰ ডি এইচ এছ আৰু ডি এম ইৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব, ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আৰু হেল্থ ছাৰ্ভিচ, এই দুটা ইহঁতৰ কাৰণেও এইখিনি বহুত ইম্পৰ্টেণ্ট হ'ব। এ পি এছ চিৰ প্ৰিলিমছতো আমাৰ এইবিলাক কুৱেশ্যন আহি যায়, ঠিক আছে, এ পি এছ চিৰ প্ৰিলিমছতো ষ্টেটিকক লৈ পেলাই কুৱেশ্যন আহিবই আহিব। গতিকে গোটেইখিনি ষ্টুডেণ্টৰ কাৰণে যিমানখিনি আছে এক্সপেৰিয়েঞ্চ তেওঁলোকৰ সকলোৰে কাৰণে হেল্প হোৱাকৈ, আনকি মই যদি কওঁ বি এডৰ এণ্ট্ৰেঞ্চ যোনে দিব, ঠিক আছে, বি এডৰ যদি কোনোবাই এণ্ট্ৰেঞ্চ দিব বিচাৰিছে তেওঁলোকৰ কাৰণে এই সকলোৰে কাৰণে হেল্পফুল হ'ব মই যিখিনি টপিক কৰাম, ঠিক আছে। গতিকে একো নাই, এটা পাৰ্ট জাষ্ট কৰিব বিচাৰিছোঁ মই, গোটেই এৰিয়াৰ প্ৰিপেৰেশ্যনটো যদি কথা কওঁ তেতিয়াহ'লে তাততো বহুত বস্তু আছে আমাৰ, হয়নে নহয়? আমি তাত চাব গ'লে আমাৰ কাৰণে মেথছ আছে, আমি যদি চাওঁ ৰিজনিং আছে তাত, হয়নে? দেন ইংলিছটো এটা বহুত ভাষ্ট এৰিয়া হয়, ইংলিছ আছে আমাৰ কাৰণে, তাত আছে জিকে, আৰু এই জিকেৰে জিকেৰ জাষ্ট এটা সৰু পাৰ্ট হয় আমাৰ কাৰণে যিটো ষ্টেটিক জিকে, ঠিক আছে। মই জাষ্ট এইটো পাৰ্ট কভাৰ কৰিব গৈ আছোঁ, কিন্তু বহুত বেছি ইম্পৰ্টেণ্ট, ক'ব নোৱাৰি কেতিয়াবা, যেনেকৈ মই ক'লোঁ ষ্টেটিক জিকে বুলি ক'লে অকল বেলেগ টপিক নহয়, তাত হিষ্ট্ৰী, পলিটিক সেইবিলাক চবৰে টপিক সোমাই থাকিব, স্পৰ্টছৰ পৰা আদি কৰি পেলাই এনভাইৰনমেণ্টৰ পৰা আদি কৰি কাৰেণ্ট এফেয়াৰ চব টপিক সোমাই থাকিব। যেনেকৈ মই যদি কওঁ ইণ্ডেক্স, অ'কে, যে হাংগাৰ ইণ্ডেক্সত ইণ্ডিয়াৰ কিমান ৰেংক, ঠিক আছে, মিলিটেৰী ইণ্ডেক্সত কিমান ৰেংক, ফায়াৰ পাৱাৰ ইণ্ডেক্স যিটো কয় মিলিটেৰী ক্ষেত্ৰত, ঠিক আছে, চ' এইবিলাকত কৰাপশ্যন পাৰ্চেপশ্যন ইণ্ডেক্সত ইণ্ডিয়াৰ ৰেংক কিমান, হেনলি পাছপৰ্টত ইণ্ডিয়াৰ ৰেংক কিমান, এই বস্তুবিলাক কি হয় প্ৰতি বছৰে ওলায়, তাৰমানে এই বছৰ ওলোৱাটো কি কাৰেণ্ট এফেয়াৰ পাৰ্ট হয়, ষ্টিল ষ্টেটিক জিকে হিচাপে তাক পঢ়াব পাৰি, তোমাৰ তেনেকৈও কৰাম সেইটো, ঠিক আছে। গতিকে চবৰে পাৰ্ট থাকিব, সেইকাৰণে কেতিয়াবা ষ্টেটিক জিকে গেম বহুত চেঞ্জ কৰিব পাৰে, মই এনেই নাই ধৰা এইটো পাৰ্টত, ঠিক আছে। যেতিয়া কিবা এটা লৈ আহোঁ ছ'চিয়েল ছায়েন্সৰ যিবিলাক পেইড ক্লাছেছ হৈ আছে বহুত এটা প্লেন কৰি পেলাই অনা হৈছে, এতিয়া মই ষ্টেটিক জিকে কিয় ল'লোঁ, মইতো আসাম জিঅ'গ্ৰাফিটো পঢ়াই দিব পাৰিলোহেঁতেন, হয়নে, মইতো ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ পঢ়াই আছোঁ, পলিটিটো মই পঢ়াব পাৰিলোহেঁতেন, ইম্পৰ্টেণ্ট ছাবজেক্ট হয়, হয় নহয়? কিন্তু মই ষ্টেটিক জিকেট কিয় ধৰিছোঁ, কাৰণ ষ্টেটিক জিকেট এটা এনেকুৱা এৰিয়া যাৰ জৰিয়তে মই গোটেই কৰাই দিম, পলিটি হওক কিবা হওক, ঠিক আছে, তাৰ পৰাও ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট যিমান টপিকছ থাকিব, হিষ্ট্ৰী হওক পলিটি হওক, মই গোটেইবোৰ ইয়াৰ মাজলৈকে লৈ আহিম এই ছিৰিজটোৰ জৰিয়তে, ঠিক আছে। সেইকাৰণে মই অকণমান টাইম লাগিব, বা মই কৈছোঁ যদি টাইপ কৰিব লগা হয় অলপ বেছি টাইম লাগিব, আদাৰৱাইজ সোনকালে সোনকালে যিবিলাক পি ডি এফ মোৰ লগত আছে, বেলেগৰ হয় চব ইনষ্টিটিউটবিলাকৰ কোচিঙৰ কোনোবা কোনোবাৰ, যদি তেওঁলোকৰ সেইবিলাকৰ যদি এনেকুৱা প্ৰব্লেম নহয় ডাইৰেক্ট পঢ়াই দিব পাৰি, পি ডি এফ যিবিলাক মোৰ তাত আছে মই দেখাম, এতিয়াই দেখাম কি কি পি ডি এফ আছে মোৰ তাত, ত' মই তেতিয়াহ'লেতো ইজিলি সোনকালে হৈ যাব, ঠিক আছে। ত' এইটো হ'ল কথা, কিন্তু এইটো এটা জাষ্ট পাৰ্ট হয়, ঠিক আছে। বাকী কোনোবাই যদি পেইড কোৰ্চ লৈ আছে তাৰপৰা ভালকৈ পঢ়ক, আৰু কোনোবাই যদি লোৱা নাই তেতিয়াহ'লে ল'ব পাৰিব, মই সেই বিষয়ে কওঁ, ঠিক আছে। মই এবাৰ দেখাই দিছোঁ যে কেনেকুৱা ধৰণে কোনবিলাক মোৰ তাত আছে, অ'কে, ইয়াতে এইটো ষ্টেটিক বুলি এইটো এটা আছে মোৰ তাত, যিটো এইটো ফল্ডাৰ আছে মোৰ তাত ষ্টেটিক বুলি, তাতে দেখাই আছোঁ, ইয়াতে আছে, ইয়াতে ইয়াতে যে লিখিছোঁ মই এই ৰিডিং মাষ্ট, মানে এইটো ফল্ডাৰত কি আছে, মই পৰীক্ষা দিব যোৱাৰ আগত গোটেইখিনি চাম যিমান ষ্টেটিক আছে, একদম যদি সময় নহয়, একেবাৰে যদি সময় নহয় তেতিয়া কিন্তু মই এইকেইটা কমচে কম মই চামেই, ৰিভলিউশ্যনছকেইটা, যেনেকৈ চিলভাৰ ৰিভলিউশ্যন, গল্ডেন ৰিভলিউশ্যন এইবিলাক যে আছে, অ'কে, গ্ৰীণ ৰিভলিউশ্যন, কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, কেইটামান নেপাল গোৱেলছৰ এইকেইটা ভাল কুৱেশ্যন আছে, অ'কে, ইম্পৰ্টেণ্ট ৰিভাৰ এণ্ড চিটিজ, কোনখন নদীৰ পাৰত কি আছে, ফাৰ্ষ্ট ইণ্ডিয়ান মেন মহাকাশলৈ যোৱা প্ৰথম মানুহ কোন, এভাৰেষ্টত উঠা প্ৰথম মানুহ কোন, ঠিক আছে, ইণ্ডিয়াৰ পৰ্টছ অফ ইণ্ডিয়া কিছুমান, এইকেইটা মই তেতিয়া সেই সময়ত বেলেগ এটা পৰীক্ষা দিছিলোঁ, তাক লৈ পেলাই কৰা আছিলে, ত' চাইছিলোঁৱেই, ষ্টিল এইখিনি বাৰু ঠিক আছে, মেইন হ'ল এইবিলাক মই ইয়াত এফালৰ পৰা দেখাই আছোঁ, এই গোটেইখিনি টপিক আমি কভাৰ কৰিম, ঠিক আছে। যেনেকৈ ভিটামিনছক লৈ পেলাই আছে, দুটা পি ডি এফ আছে মোৰ লগত কৰাই দিম, ৰিভলিউশ্যন এইমাত্ৰ যিটো ক'লোঁ সেইটোক লৈ পেলাই, পৰ্টছ অফ ইণ্ডিয়া, ঠিক আছে, কোনটো পৰ্ট, জৱাহৰলাল নেহৰু পৰ্টৰ কথা আহি থাকে খুব কুৱেশ্যন, ঠিক আছে, কোচি পৰ্টৰ কথা আহি থাকে এইবিলাক, ঠিক আছে। চ' এইবোৰ যিবোৰ আছে প্লেনিং, আমাৰ যিটো প্লেনিং কমিশ্যন আছে ইণ্ডিয়াত সেইটোক লৈ পেলাই, পাৰ্লিয়ামেণ্ট অফ কাণ্ট্ৰি আহি থাকে, যে এইখন দেশৰ পাৰ্লিয়ামেণ্টক কি বুলি কয়, ছেনেট, হাউচ অফ কমনছ কি কি আছে, হয়নে, এইবিলাক যে আহি থাকে। তাৰপিছত ইয়াতে কিছুমান এইটো এটা কুৱেশ্যন পেপাৰ হয়, কোনখন নদীৰ পাৰত কি চিটি আছে, বহুত ইম্পৰ্টেণ্ট, সাধাৰণতে এইবিলাক কভাৰ নহয়, ত' এইবিলাক কৰি দিম, ঠিক আছে। লেকছ, এইটো এগেইন কি হয়, জিঅ'গ্ৰাফি পাৰ্ট হয়, ষ্টিল মই ইয়াতে কৰাম। ইণ্ডেক্স, এইমাত্ৰ যিটো মই কৈছিলোঁ সেইটো মেজাৰমেণ্ট ইনষ্ট্ৰুমেণ্ট, যেনেকৈ আজি মই জিঅ'গ্ৰাফিত মোৰ যিটো ছ'চিয়েল ছায়েন্সৰ কোৰ্চ চলি আছে তাতেও পঢ়াই আছোঁ, ইম্পৰ্টেণ্ট মেজাৰমেণ্ট চব এটা কুৱেশ্যন পাইছিলোঁ, যে বতাহৰ গতিবেগ জোখা যন্ত্ৰৰ নাম কি, এনিমোমিটাৰ হয়, ঠিক আছে, আৰু তাৰপিছত বতাহৰ চাপ জোখা যন্ত্ৰৰ নাম কি, বেৰোমিটাৰ হয়, ঠিক আছে, এনিমগ্ৰাফ কি হয়, সেইবিলাক বস্তু পঢ়াই আছিলোঁ, নট কি হয়, নট মানে কি, এইবিলাক বস্তু পঢ়াই আছিলোঁ, হয়নে, ত' ইয়াতে সেইবিলাক থাকিব বহুত ইম্পৰ্টেণ্ট। ইনভেনশ্যনছ এণ্ড ডিস্কভাৰী, অ'কে, টেলিফোন কোনে আৱিষ্কাৰ কৰিছে, ৰেডিঅ' কোনে আৱিষ্কাৰ কৰিছে, ঠিক আছে, এইবিলাকতো ইজি হয় বাট ভাল ভাল কিছুমান আছে ইম্পৰ্টেণ্ট। উইণ্ড আজিও পাইছিলোঁ আমি, চিনক যিটো উইণ্ড আছে, চিনক উইণ্ডটো ক'ত বলে, এইটো ইউ এছ এত, আমেৰিকাত, ঠিক আছে,
চিৰক্কো, চিৰক্কো বুলি এটা উইণ্ড আছে, সেইটো ক'ত বলে? সেইটো চাহাৰা মৰুভূমি আফ্ৰিকাৰ তাত বলে, ঠিক আছে। তেনেকৈ আৰু বহুত আছে আমাৰ ইয়াতে। অ'কে, ফহেন বুলি এটা আছে, FOHN, সেইটো ক'ত বলে, ঠিক আছে। সেইটো আমি পাইছিলোঁ আল্পছ, ইউৰোপ, ইউৰোপ, ইউৰোপত। তো এইবিলাক ইয়াতে আমি পাম, ঠিক আছে। ইম্পৰ্টেণ্ট ৰিফাৰেঞ্চ ইট ইজ এগেইন কমিটি এণ্ড কমিশ্যন। অ'কে, কোনখন কমিটি মতে কি হৈছিলে? OBC কমিশ্যন, তাৰ মতে হৈছিলে মণ্ডল কমিশ্যনৰ মতে OBC ৰিজাৰ্ভ জনাইছিলে ইণ্ডিয়াত। এই বস্তুবিলাক ন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আহি থাকে, এনেকুৱা বহুত আছে, ঠিক আছে। আৰু ইয়াতে যদি মই আৰু দেখাওঁ, ইম্পৰ্টেণ্ট এপইণ্টমেণ্ট, কোনে কাক এপইণ্টমেণ্ট, ইম্পৰ্টেণ্ট বেটেলছ, তাৰপিছত GDPক লৈ আহিছিলে, এইটো বাৰু এতিয়া আপডেটেড হৈ গ'ল। ফক ডান্সেছ আছে, ফাইভ ইয়াৰ প্লেন, ফাৰ্ষ্ট ইণ্ডিয়ান মেন এগেইন, ফাৰ্ষ্ট ইণ্ডিয়ান কেবিনেট, প্ৰথম ভাৰতৰ মন্ত্ৰীবিলাক, শিক্ষামন্ত্ৰী কোন আছিলে, ডিফেন্স মিনিষ্টাৰ কোন আছিলে, ঠিক আছে, সেইবিলাক বস্তু। নৰ্থ ইষ্টৰ ফেষ্টিভেলছ, অ'কে, ফেমাছ টেম্পলছ আছে, এক্সাৰচাইজেছ, মানে কোনখন দেশৰ লগত কি মিলিটাৰী এক্সাৰচাইজ কৰে ইণ্ডিয়াই, এইবিলাক চব টপিক, কেপিটেল কাৰেঞ্চি, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কিম, বাউণ্ডেৰীবিলাকক লৈ পেলাই, এয়াৰপৰ্টছ, চ' এই গোটেই বস্তুবিলাকক লৈ পেলাই বস্তু কুৱেশ্যনছ আছে। ৰিভাৰ, পেৰিয়ডিক টেবল, ঠিক আছে, পেৰিয়ডিক টেবল, নেশ্যনেল পাৰ্ক লেগ, ইণ্ডেক্স, ইম্পৰ্টেণ্ট কনষ্টিটিউশ্যন আৰ্টিকলছ, অ'কে, কনষ্টিটিউশ্যন বৰোয়িং, কোনখন দেশৰ পৰা আমাৰ কি আইডিয়া লোৱা হৈছে, যেনেকৈ আমাৰ ভাৰতত সংবিধানত প্ৰস্তাৱনা আইডিয়াটো সেইটো আমেৰিকাৰ পৰা লোৱা হৈছে, তেনেকুৱা বস্তুবিলাক ইয়াত আছে। চ' গোটেইখিনি মই কভাৰ কৰিবলৈ ট্ৰাই কৰিম, ঠিক আছে, ইয়াৰ জৰিয়তে। আৰু এইখিনিয়ে কথা। চ' ক'লোঁ মই ইয়াত যিমানখিনি ষ্টেটিক যিকে কথা আছে মই সেইখিনিয়ে ক'লোঁ, অ'কে, অকল। চ' ষ্টেটিকখিনিটো মই কভাৰ কৰাই দিম, কোনো প্ৰব্লেম নাই, যিমান হ'ব লাহে লাহে হ'লেও। এতিয়া যিহেতু আমাৰ হাতত সময়ো আছে, এনেকুৱা নহয় যে সময় নাই, আমাৰ হাতত যিহেতু এতিয়া যথেষ্টখিনি সময় আছে, পৰীক্ষা ভাবিছোঁ যিহেতু জুলাই আগষ্ট পাবগৈ বুলি, ঠিক আছে, জুলাই আগষ্ট পাবগৈ বুলি, তো সময় আছে, লাহে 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 কৰি যাম, একো হুলস্থুল কৰিব লগা নাই। যদি কোনোবাই পঢ়িও থৈছে চালে ডিভিজন হ'ব, ঠিক আছে। গতিকে আপোনালোক যিমানখিনি মানুহে এতিয়া এইটো ভিডিঅ' চাইছে, মই জানো চবেই চেনেলটো ছাবস্ক্ৰাইব কৰা আছে বা জড়িত হৈ থাকে চেনেলৰ লগত, মই কেতিয়াও নকওঁ এইবিলাক কথা, ছাবস্ক্ৰাইব কৰাৰ কথা। যদি ভাল পায় কিবা কামত আহে মানুহে, এনেও কৰিব, কাৰণ ময়ো ইউটিউবৰ ইউজাৰ হয়, ইউটিউব ময়ো ইউজ কৰোঁ, যেতিয়া মোক কোনোবাই কৈ থাকে ছাবস্ক্ৰাইব কৰা, মোক খং উঠে দিয়া, আৰে মোৰ ভাল লাগিলে মই যদি কামৰ বস্তু কিবা আছে এনেও কৰিম, হয় নহয়, মই কেতিয়াও নকওঁ। কিন্তু এইটো ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ আপোনালোকৰ কাৰণে, এইটো কামৰ বস্তু হয়, ঠিক আছে, এইখিনি কামৰ বস্তু হয়। গতিকে যদি বিচাৰে আপোনালোকে, আপোনালোকৰ কাম হওক কিবা, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, ঠিক আছে, পিছত ইজিলি পাই যাব। বিশেষকৈ নতুন যদি কোনোবাই চাই আছে তেতিয়াহ'লে কৰি ল'ব ছাবস্ক্ৰাইব, অ'কে। আদাৰৱাইজ মই বেছি কথা কৈ নাথাকো, এইটোক লৈ পেলাই কৰি ল'ব, আপোনালোকৰ কাৰণে হেল্পফুল হ'ব। আৰু এডিআইডিক লৈ পেলাই কওঁ মই, যদি এডিআইডিৰ কোনোবাই ফুল কোৰ্চ ল'ব বিচাৰিছে, য'ত চিলেবাছৰ এ টু জেড কভাৰ কৰা থাকে, হিষ্ট্ৰী মানে পলিটি, ইকনমি, জিঅ'গ্ৰাফি, চব, জি কে, এভৰিথিং, মেথছৰ যিমান টপিক আছে, ৰিজনিঙৰ, ইংলিছৰ চব টপিক আছে, যোনে যদি কভাৰ কৰিব বিচাৰে, তেনেকুৱা এটা ওৱান ষ্টপ চলিউশ্যন কিবা কোৰ্চ লাগে, তেতিয়াহ'লে ষ্টাডি ইনচাইটৰ যিটো কোৰ্চ আছে, আপোনালোকে ফুল কোৰ্চ সেইটো ল'ব পাৰে। যদি ল'ব বিচাৰে তেতিয়াহ'লে মোক মেছেজ কৰিব পাৰে, মোৰ নাম্বাৰ দিয়া আছে, মই বুজাই দিম, অ'কে। মই ৰেকমেণ্ড কৰিছোঁ এইটো কোৰ্চৰ কথা, কোৰ্চ থকাত বহুত আছে, বাট এইটো ৰেকমেণ্ড কৰিছোঁ বিকজ ভাল পঢ়াইছে, মোৰ লগৰ বহুতখিনি তাতে আছে টিচাৰ্ছ হিচাপে, তেওঁলোকে পঢ়াই আছে, আমি একেলগে শিকোৱা পঢ়োৱা মানুহ, গতিকে তাৰপৰা ল'লে আপোনালোকৰ মই ভাবোঁ ভাল হ'ব, ভালকৈ শিকিব পাৰিব, ভালকৈ তেওঁলোকে বুজাইছে, ঠিক আছে। আৰু মোৰ নিজে য'ত মই নিজে পঢ়াইছোঁ এটা কোৰ্চ ছ'চিয়েল ছায়েন্সৰ, ক্লাছ ছিক্সৰ পৰা টেনলৈকে ছ'চিয়েল ছায়েন্সৰ, জিঅ'গ্ৰাফি আৰু হিষ্ট্ৰী যিমানবিলাক চেপ্টাৰ আছে চব পঢ়াইছোঁ এফালৰ পৰা, তো সেইটো এটা কোৰ্চ ছ'চিয়েল ছায়েন্সৰ বুলি নাম দিছোঁ, সেইটো মই য'ত নিজে পঢ়াইছোঁ, যদি সেইটো ল'ব বিচাৰে, বিশেষকৈ মেথছত যিখিনি মানুহ উইক আছে তেওঁলোকৰ কাৰণে, যদি তেওঁলোকে জি কেটো বহুত ষ্ট্ৰং হয়, ঠিক আছে, বাকী জি কেখিনি পঢ়াৰ উপৰি ছ'চিয়েলো পঢ়িম আমি এক্সট্ৰাকৈ, যাতে জি কেত আমি ভাল মাৰ্কছ পাওঁ, যাতে মেথছত অলপ দুই এক কম পালে যাতে আমি কাট অফ ক্লিয়াৰ কৰিব পাৰোঁ, সেইখিনি মানুহৰ কাৰণে স্পেচিয়েলি এইটো কোৰ্চ। যদি আপোনালোকে ল'ব বিচাৰে মোক মেছেজ কৰিব, নাম্বাৰটো দিছোঁ। দুটা কোৰ্চে বেলেগ বেলেগ হয়, এটা ফুল কোৰ্চ, এটা অকল ছ'চিয়েল ছায়েন্সৰ, যিটো ল'ব বিচাৰে মোক ক'লেই হ'ল, মই ডিটেইলছখিনি দি দিম, বা কেনেকৈ ল'ব লাগে মই কৈ দিম, প্ৰাইচ কি হয় তাতে গম পাই যাব, অ'কে। চ' আজিলৈ এইটো ভিডিঅ' দিমানে, আকৌ এটা নেক্সট ভিডিঅ' লগ পাম, থেংক ইউ।